নমস্কাৰ, অসমীয়া চেনেল এ টু জেড সফলতাৰ খোজলৈ আপোনাক স্বাগতম জনাইছোঁ। আজি মই এই ভিডিঅ'টিত আপোনালোকৰ লগত শ্বেয়াৰ কৰিম মৌৰা পাখিৰ কেইটামান গুৰুত্বপূৰ্ণ কথা। মৌৰাৰ পাখি যদি আমি আমাৰ ঘৰখনত ৰাখোঁ, তেতিয়াহ'লে বাৰু আমাৰ কি লাভ হ'ব? মৌৰা পাখিৰ এনেকুৱা কিছুমান অলৌকিক গুণ আছে, জানিলে আপোনালোক আচৰিত হ'ব। আজি মই মৌৰা চৰাইৰ পাখিৰ এনেকুৱা কিছুমান অদ্ভুত অলৌকিক গুণৰ কথা ক'ম, যাৰ কথা জানি আপুনি মৌৰাৰ পাখি আপোনাৰ ঘৰলৈ ননাকৈ নোৱাৰিব। আহকচোন জানো ইয়াৰ অলৌকিক গুণসমূহ বাৰু কেনেকুৱা। আমি সকলোৱে জানো প্ৰাচীন কালত এই মৌৰাৰ পাখি চিয়াঁহীত লগাই লগাই কলমৰ নিচিনাকৈ ধৰ্মপুথিবোৰ লিখিছিল মৌৰা পাখিৰ এই মূৰৰ সহায়ত। আমি সকলোৱে জানো মৌৰাৰ পাখি শ্ৰীকৃষ্ণৰ কিমান প্ৰিয়। শ্ৰীকৃষ্ণৰ মুকুটত মৌৰাৰ পাখিয়ে থান পাইছিল, আৰু স্বৰ্গৰ ৰাজা ইন্দ্ৰদেৱৰ সিংহাসনো এই মৌৰাৰ পাখিৰেই সজোৱা। গতিকে ভাবকচোন ইয়াৰ গুৰুত্ব কিমান। এইখিনিতে সেইসকল ব্যক্তিক মই এষাৰ কথা কৈ থ'ব বিচাৰোঁ যে আজি মই যি মৌৰাৰ পাখিৰ বিষয়ে যি গুণ তাৰ কথা ক'বলৈ ওলাইছোঁ, সেইখিনি কথা যাতে অন্ধবিশ্বাস বুলি উপলঙা নকৰে। যিসকলে এইখিনি অন্ধবিশ্বাস বুলি ভাবে তেওঁলোকে এতিয়াই ভিডিঅ'টো অফ কৰি দিয়ক, তেওঁলোকে চাব নালাগে। যিসকলে বিশ্বাস কৰে সেইসকলেহে চাওক। মই বাৰে বাৰে কওঁ, প্ৰতিটো ভিডিঅ'তে কওঁ, বিশ্বাসে মিলয় হৰি। যদি আপোনাৰ বিশ্বাস থাকে, যদি আপুনি বিশ্বাস কৰে, অন্তৰেৰে বিশ্বাস কৰি যদি এটা বনপাতো আপুনি ঔষধ হিচাপে ব্যৱহাৰ কৰে, সিয়েই কিন্তু ঔষধৰ কাম কৰে। গতিকে বিশ্বাস অতি গুৰুত্বপূৰ্ণ কথা, এইখিনি কথা আপোনাৰ ফল পাবলৈ হ'লে। গতিকে এইখিনি যিখিনি কথা মই আপোনালোকক কৈছোঁ, সেইখিনি কিন্তু শাস্ত্ৰতো উল্লেখ আছে। গতিকে আহক জানো ইয়াৰ যিখিনি অলৌকিক গুণ সেইখিনিৰ বিষয়ে। এক নম্বৰতে, যিখন ঘৰত মৌৰাৰ পাখি দুটা থাকে, সেইখন ঘৰত কোনো পতি পত্নীৰ মাজত কাজিয়া পেচাল খুব কমকৈ হোৱা দেখিবলৈ পোৱা যায়। আৰু যিজন ব্যক্তিয়ে মৌৰ পাখি তেওঁৰ ঘৰখনত ৰাখে, তেওঁৰ ওচৰে পাজৰে ৰাখে, গাড়ী মটৰ আদিত যদি ৰাখে, তেতিয়াহ'লে বহুতো দুৰ্ঘটনাৰ পৰা তেওঁ বাচি থাকিব পাৰে, হৈ হৈও তেওঁ দুৰ্ঘটনা ৰৈ যাব। এনেকুৱা অদ্ভুত গুণ আছে এই মৌৰাৰ পাখিত। আজিয়েই এটি মৌৰা চৰাই পাখি যিটো সঁচা পাখি লাগিব, মৌৰা চৰাইৰ এটি পাখি আপুনি আপোনাৰ কাষত ৰাখক। ঘৰখন সুচাৰুৰূপে পৰিচালিত কৰিবলৈ দুটা মৌৰাৰ পাখি আপোনাৰ ঘৰখনত ৰাখক। মৌৰাৰ পাখি আপোনাৰ ঘৰখনত ৰখা হেতুকে আপোনাৰ ঘৰখনত যিমানবোৰ নকাৰাত্মক শক্তি আছে, সেই শক্তিবোৰ ধ্বংস কৰি আপোনাৰ ঘৰখন সকাৰাত্মক শক্তিয়ে ভৰাই তুলিব। আৰু আমি সকলোৱে জানো সকাৰাত্মক শক্তি যিখন ঘৰত থাকে, সেইখন ঘৰতহে লক্ষ্মীমা বাস কৰে। আৰু যদি আপোনাৰ সন্তানটি পঢ়া শুনাত একেবাৰে মন দিবলৈ মন নকৰে, পঢ়া শুনাত মন নিদিয়ে, তেনেহ'লে আপুনি সেই আপোনাৰ সন্তানটিৰ স্কুল বেগত এটি মৌৰ পাখি ভৰাই দিয়ক, ৰাখি দিয়ক, থাকিবলৈ দিয়ক এটা মৌৰ পাখি। চাব লাহে লাহে তেওঁ পঢ়াত মনোযোগ দিবলৈ আৰম্ভ কৰিব। আজিয়েই কৰি চাওক, আপুনি খুব কম সময়ৰ ভিতৰতে ইয়াৰ ফলাফল পাব। যি ব্যক্তিৰ ৰাহু কেতু আদি গ্ৰহৰ দুখ লাগি থাকে, তেওঁলোকে তেওঁলোকৰ পকেটত বা তেওঁলোকে লৈ ফুৰা বেগত এটা মৌৰ পাখি ৰাখক, আৰু ডায়েৰীটো এটা মৌৰ পাখি ৰাখক। চাব তেওঁলোকৰ সেই গ্ৰহৰ দুখ নাইকিয়া কৰি ভাগ্য উজ্জ্বলত সহায় কৰিব। আপোনাৰ ঘৰখনত যদি ঢেৰ সাপ ওলায় আৰু আপুনি সাপৰ পৰা ভয় খাই থাকে, আমি সকলোৱে সাপলৈ ভয় কৰোঁ, যদি আপোনাৰ ঘৰখনত সঘনাই সাপ ওলায় আৰু সেই সাপ ওলোৱা বন্ধ কৰিবলৈ আপুনি আপোনাৰ ঘৰখনত ময়ূৰ পাখি ৰাখক, আপোনাৰ লগতো ময়ূৰ পাখি ৰাখক, আৰু আপুনি প্ৰয়োজন হ'লে ঘৰত ওলমাই থওক দৰ্জাৰ মুখত ময়ূৰ পাখি এটা। ময়ূৰ পাখি যাৰ ঘৰত থাকে সেই ঘৰত সাপ খুব কমকৈ ওলায়। সাপে ময়ূৰ পাখিলৈ খুব ভয় কৰে, আৰু ময়ূৰ পাখি য'ত থাকে তালৈ তেওঁ খুব কমকৈহে যায়, কেনেবাকৈ নেদেখাকৈহে যায়, যদি দেখে কেতিয়াও নোসোমায়। আৰু সাপটো অন্তৰ্যামী হয়, তেওঁলোকে সকলো কথা জানি থাকে। গতিকে আপোনাৰ ঘৰত যে ময়ূৰ পাখি আছে তেওঁলোকে ইতিমধ্যে গম পায়েই যাব। আজিয়ে আপোনাৰ ঘৰখনত এটি ময়ূৰ পাখি ৰাখক। আমি সকলোৱে জানো যে আমাৰ ঘৰখনৰ মেইন দুৱাৰ বাস্তু অনুসৰি হোৱাটো বাঞ্ছনীয়। বাস্তুশাস্ত্ৰত যেনেদৰে মেইন দৰজা যি দিশে থাকিব লাগে তেনেকৈ যদি থাকে, ঘৰখন মংগল হয়। যদি আপোনাৰ
বাস্তু অনুসৰি আপোনাৰ ঘৰখনৰ মেইন দৰজা নাই বা তেনেকৈ বনাবলৈ আপোনালোকে সুবিধা নোপোৱাৰ হেতুকে বাস্তু অনুসৰি আপোনাৰ দৰজা হোৱা নাই, তেতিয়াহ'লে আপুনি মেইন দুৱাৰমুখত এখন গণেশৰ ফটো ৰাখক আৰু তাতে তিনিটা ময়ূৰ পাখি ৰাখক। আপোনাৰ বাস্তু যিমান দুখ আছে, মেইন দৰজাখনেদি বহুত কথা থাকে, গতিকে যিমানখিনি দুখ আছে সেইখিনি আপোনাৰ নাইকিয়া হ'ব। সৰ্বশেষত ময়ূৰ পক্ষী এটা গুৰুত্বপূৰ্ণ অলৌকিক চমৎকাৰী গুণৰ কথা কওঁ। আপোনাৰ যদি একেলগে বহুতখিনি সমস্যাত ভুগিছে, আপুনি সমস্যাৰ পৰা একো উৰপাৰ পোৱা নাই, সেই তেনেকুৱা সমস্যাত ভুগি আপুনি ওৱাদি হেৰুৱাই পেলাইছে, তেতিয়াহ'লে এটি ময়ূৰ পাখি লওক আৰু আপুনি কোনো মন্দিৰত হৃদয়েৰে বিশ্বাস কৰি ভগৱানৰ চৰণত অৰ্পণ কৰক। এক মনে এক চিতে কায় বাক্য মনে, আপুনি এটি ময়ূৰ পাখি ভগৱানৰ চৰণত অৰ্পণ কৰক। আপোনাৰ যিমানবোৰ সমস্যা হৈ আহিছে সেই সকলো সমস্যা আপোনাৰ দূৰতে দূৰাগত হৈ আপোনাৰ ঘৰখন মংগলময় কৰি তুলিব। হে বন্ধু বান্ধৱীসকল, দেখিলানে ময়ূৰ পাখি কিমান অলৌকিক গুণ আছে। আজিয়েই ময়ূৰ পাখি আপোনাৰ ঘৰখনলৈ আনক, য'তে পায় ত'ৰে পৰা আনক, প্লাষ্টিকৰ নহয়, আপুনি সঁচা ময়ূৰ পাখি আনক, আপোনাৰ ঘৰখন মংগল হ'ব, আপোনাৰো মংগল হ'ব। সেই বন্ধু বান্ধৱীসকল, ভিডিঅ'টি চাই বাৰু আপোনালোকৰ কেনেকুৱা লাগিল, যদি ভাল লাগিল লাইক কৰিব আৰু যদি আপোনাৰ চেনেলটো ভাল লাগিছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব। ছাবস্ক্ৰাইবৰ কাষতে থকা কিন্তু যিটো বেল আইকন সেইটো প্ৰেছ কৰিবলৈ নাপাহৰিব, তেতিয়া কিন্তু ছাবস্ক্ৰাইব কৰিও লাভ নহ'ব যদিহে বেল আইকন প্ৰেছ নকৰে। বন্ধু বান্ধৱীসকল, পুনৰ লগ পাম আন এটা ভিডিঅ'ৰ যোগেদি। আজিলৈ আহোঁ, নমস্কাৰ।